নমস্কাৰ, মই ঋতুস্মিন শৰ্মা আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ যে গুৱাহাটীত পুনৰ গুলীয়াগুলী ঘটনা সংঘটিত হৈছে। এবাৰ নুনমাটিৰ ব্যৱসায়িক প্ৰতিষ্ঠানত গুলীয়াগুলী ঘটনা সংঘটিত হৈছে। আমি সেই ব্যৱসায়িক প্ৰতিষ্ঠানৰ ভিতৰৰ পৰা এটা দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এইটোৱে সন্মুখৰ ভাগত থকা আইনাখনত গুলী লাগিছে আৰু ছিদ্ৰ হৈ গৈছে। এই ঘটনা সংঘটিত হৈছে নুনমাটিত, নুনমাটিৰ আনচাৰী মিট শ্বপ নামৰ মাংসৰ দোকানত এই গুলীয়াগুলী ঘটনা সংঘটিত হৈছে। দোকানখনৰ স্বত্বাধিকাৰী হৈছে জব্বৰ আনচাৰী। 12:30 এই ঘটনা সংঘটিত হৈছে। আমাৰ হাতত আৰু কেতবোৰ দৃশ্য আহি পৰিছে, সেই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে নুনমাটি আৰক্ষী গৈ ঘটনাস্থলীত উপস্থিত হৈছে, সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। যিখন মিটশ্বপ আনচাৰী মিটশ্বপত ইতিমধ্যে নুনমাটি আৰক্ষী উপস্থিত হৈছে, কিন্তু দিনৰ 12:30 কোনে এখন মাংসৰ দোকানত কিয় গুলিয়ালে এই পৰ্যন্ত তাৰ তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই। আমাৰ হাতত কেইবাটাও দৃশ্য আহি পৰিছে, প্ৰথমটো দৃশ্য আমি দেখুৱাইছোঁ। আৰক্ষীয়ে ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। এই মুহূৰ্তত বিগ ব্ৰেকিং, আৰু এইখন মাংসৰ দোকানত এটা গুলী লাগিছে আৰু সেই ফুটেজ আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আমাৰ হাতত আন কেতবোৰ দৃশ্য আহি পৰিছে। এইখনে সেই মাংস দোকান, যিখন মাংসৰ দোকানক ইতিমধ্যে নুনমাটিৰ ৰাইজে চিনি পায়। আনচাৰী মিটশ্বপ যথেষ্ট জনাজাত এইখন মাংসৰ দোকান, কিন্তু কিয় এই ঘটনা সংঘটিত হ'ল অধিক জনাবলৈ আমাৰ সৈতে ফোন লাইনত সংযোগ স্থাপন কৰিছে আমাৰ নুনমাটি সংবাদদাতা জয়ন্ত দাস। জয়ন্ত দাস, এই ঘটনা সম্পৰ্কে আপোনাৰ কি তথ্য আছে জয়ন্ত? হয়, নিশ্চয়কৈ এই মুহূৰ্তত মই ক'ব বিচাৰিছোঁ যে কিছু সময় পূৰ্বে অৰ্থাৎ ঠিক দুপৰীয়া 12:30 এই ঘটনা সংঘটিত হৈছে আৰু নুনমাটিৰ এল পি স্কুলৰ সন্মুখতে এখন আছে আনচাৰী মিটশ্বপ, আৰু আনচাৰী মিটশ্বপত এই গুলী চলোৱা ঘটনা সংঘটিত হৈছে। এই সময়ত আনচাৰী মিটশ্বপৰ যিজন স্বত্বাধিকাৰী, তেওঁৰ নাম হৈছে জব্বৰ আনচাৰী, আৰু জব্বৰ আনচাৰী সেই সময়ত দোকানত নিজৰ ব্যৱসায় প্ৰতিষ্ঠানত কৰ্মৰত অৱস্থাত আছিল। আৰু তেওঁ জনোৱা মতে কোনো অচিনাকি দুৰ্বৃত্তই তেওঁৰ সন্মুখত থকা যি দোকানখনৰ সন্মুখত থকা এখন গ্লাছত এনেদৰে গুলিৰ আঘাত পৰি কিনে গৈছে কোনো দুৰ্বৃত্তই। আৰু লগে লগে ঘটনাস্থলীত আৰক্ষীক খবৰ দিয়া হৈছে আৰু আৰক্ষীয়ে এই সম্পৰ্কত তদন্ত এই মুহূৰ্তত কৰি আছে। কিন্তু এইখিনিতে মই উল্লেখ কৰিব বিচাৰিছোঁ যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ পিছত কোনো ধৰণৰ গুলিৰ খালী কাৰ্টিজ মানে প্ৰত্যক্ষ কৰা হোৱা দেখা নাই। কিন্তু এইখিনিতে পুনৰ উল্লেখ কৰিব লাগিব যে স্থানীয় লোকে জনোৱা মতে যে প্ৰচণ্ড যে গুলিৰ শব্দৰ ওচৰ চুবুৰীয়া ৰাইজে আশে পাশে যথেষ্ট দোকান আছে, তেওঁলোকে গুলি শব্দ শুনিছিল নে নাই শুনা? ঘটনাটো কি হ'ব পাৰে, ঘটনাটো এখন মাংসৰ দোকানত কিয় লক্ষ্য কৰিব পাৰে, ঘটনাটো কি হৈছে? হয় জয়ন্ত, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। দিন দুপৰতে দুজন যুৱক আহি গুলীয়াগুলী ঘটনা সংঘটিত হৈছে এখন মাংসৰ দোকানত, নুনমাটিত এই গুলীয়াগুলী ঘটনা সংঘটিত হৈছে। ইতিমধ্যে আমাৰ সাংবাদিকে জনোৱা মতে আৰক্ষী উপস্থিত হৈছে, তদন্ত আৰম্ভ কৰিছে আৰু আশে পাশে যিসমূহ দোকান আছে তাৰ চি চি টিভি ফুটেজ সংগ্ৰহ কৰিছে। আমি কিছু সময়ৰ পিছত আৰু অধিক তথ্য এই বিষয়ত লৈ আহিম।